অবৈধ কয়লা খনিত পুনৰ দুই শ্ৰমিকৰ মৃত্যু। পাটকাই পাহাৰত ঘাটক এতিয়া অবৈধ কয়লা খাদান। হয় ঠিকেই শুনিছে, ইটোৰ পিছত সিটো ভয়ংকৰ দুৰ্ঘটনা, দুৰ্যোগ, শ্ৰমিকৰ মৃত্যু। আৰু তাৰ পিছত আকৌ এবাৰ ঘটনাৰ স্থান টিপং কলিয়াৰীৰ চালি অঞ্চলৰ 12 নম্বৰ লাইন। লেখাপানীৰ টিপঙৰ কয়লা খনিত উপৰ্যুপৰি অঘটন, আৰু এইবাৰ গেছ নিৰ্গত হৈ মৃত্যু দুই কয়লা শ্ৰমিকৰ। মঙলবাৰৰ দিনটোত পোহৰলৈ অহা এই চাঞ্চল্যকৰ তথ্যই এতিয়া হাহাকাৰ লগাইছে এতিয়া পাটকাইৰ ইটোপাৰে। অভিযোগ মতে পাটকাই পাহাৰত এতিয়াও আবদ্ধ দুই শ্ৰমিকৰ মৃতদেহ। সমগ্ৰ ঘটনা গাব দিবলৈকে মৃতদেহ লুকুৱাই ৰখাৰো চাঞ্চল্যকৰ অভিযোগ উত্থাপিত হৈছে। ইয়াৰ কিছুদিন পূৰ্বেও টিপঙৰ কয়লা খনিত সপ্তাহ ধৰি জ্বলিছিল জুই। অবৈধ কয়লা খননৰ নেপথ্যত ৰাজনৈতিক আশিক থকা বাবে স্থানীয় আৰক্ষী প্ৰশাসন বন বিভাগে বন্ধ কৰিব পৰা নাই টিপঙৰ অবৈধ কয়লাৰ খনিত এনে অবৈধ কয়লা খনন, যাৰ বাবে মৃত্যুমুখত পৰি আহিছে নিৰীহ শ্ৰমিক। এতিয়া প্ৰশ্ন উঠিছে, এজন বিধায়কৰ আশিক থকা বাবেই সমগ্ৰ ঘটনাক গাব দিয়াৰ চেষ্টা আৰম্ভ হৈছে নেকি? লেখাপানী আৰক্ষী বন বিভাগৰ সন্দেহজনক ভূমিকাক লৈও প্ৰশ্ন উত্থাপিত হৈছে। প্ৰশ্ন উঠিছে, দুই শ্ৰমিকৰ মৃতদেহ উদ্ধাৰৰ বাবে কিয় কোনো ব্যৱস্থা লোৱা নাই সংশ্লিষ্ট বিভাগসমূহে? কোনো অদৃশ্য শক্তিৰ প্ৰভাৱত নিৰ্বিকাৰ হৈ বহি আছে নেকি আৰক্ষী প্ৰশাসন? জানিব পৰা মতে মৃত্যু হোৱা শ্ৰমিক দুজনৰ ঘৰ মেঘালয়ৰ টুৰা। এনেকৈয়ে এক শক্তিশালী চক্ৰই এতিয়া দিন হাজিৰা কৰি খোৱামুঠিৰ বাবে চিন্তা কৰা একাংশ শ্ৰমিকক অবৈধ খাদানত কৰ্মত নিয়োজিত কৰি মৃত্যুৰ সৈতে খেলা কৰি আহিছে, যাৰ বাবে এতিয়া লেখাপানী আৰক্ষী প্ৰশাসন বন বিভাগৰ বিৰুদ্ধেও আৰম্ভ হৈছে সন্দেহজনক ভূমিকাৰ গুৰুতৰ অভিযোগ। মাৰ্ঘেৰিটাৰ পৰা ৰাণাজ্যোতি নেওগৰ সহযোগত ব্যুৰো ৰিপৰ্ট, DY 365।